आपण 10 पाय असं ट्रेन टू गोवा असं नाम की नमदिता तुम्हार नाम हेलो फ्रेंड्स वेलकम बैक टू माय यूट्यूब चैनल आज आपनर माजत लैसो एक नतुन भिडियो आज भिडियो तो बहुत बेसि इनफर्मेशन थको भिडि बहुत इनफर्मेटिव भिडिओ आपने गोटे आम सकुए एट समस्या प्रति बसरे प्रकृति दुर्योग समस्या सम्मुखीन हो समाधान कि हम पे और क्या गवर्नमेंटे तैनक इनिशिएटिव ला ना बसरे बानपानी हर पीछे गवर्नमेंटे इनिशिएटिव लय तो भिडि लास्ट में चाहिए और आज दिन तो बहुत बेसि धुनिया आसे मैं बहुत धुनिया रोद दी मैं भाई बहुत दिन पीछे इन धुनिया रोद दी আমার রাস্তাবোৰ শুকাব অলপ পানীবোৰ কমিব কিন্তু আকৌ বৰষুণ দিয়ে ষ্টাৰ্ট কৰিলে যিয়ে নহওক ভিডিঅটো বনোৱা যিহেতু ষ্টাৰ্ট কৰিলোঁ ভিডিঅটো লাষ্টলৈ চাই থাকক আগতে যেনেকুৱা এনেকুৱা বৰষুণ দিছিলে বহুত বেছি ভাল লাগিছিলে তেতিয়া ধূলিবোৰ কমি গৈছিলে কিন্তু আজিকালি বৰষুণ দিলে মানে লাষ্ট এমাহ ধৰি এনেকুৱা ভয় লগা হৈছে মানে কি ক'ব গোটেই অসমবাসীৰ অৱস্থা যিটো হৈছে সেইটো কাৰণে বৰুণ দেৱনক ৰিকুৱেষ্ট কৰিছোঁ অলপ বৰষুণটো কমকৈ দিয়ক বোলো অলপ ৰ'দটো ওলাওক অলপ বতৰটো ভাল কৰক বোলো আৰু এতিয়া আমি গৈ আছোঁ আৰু ক'ত গৈ আছোঁ আপোনালোকক কৈ আছোঁ ইয়াতে মোৰ মানে আমাৰ দূৰৰ আইতা এজনী ৰখি আছে তেখেতক পিক আপ কৰিলোঁ তেখেতক এটা জাগাত ড্ৰপ কৰিব লাগে তেখেতক পিক আপ কৰি লৈছোঁ এতিয়া আছোঁ আমি ভেটাপাৰ্ট এই দেখা পাইছে আপোনালোকে ৰাইট চাইড ৰখি আছে তেখেতক লৈ লওঁ এইটো হ'ল বেলতলা বজাৰ আৰু আজি চানডে সপ্তাহত দুবাৰ বজাৰটো বৃহস্পতিবাৰ আৰু চানডে হৈ থাকে আজি বৰষুণ বতৰ বতৰটো অলপ বেয়া কৰি দিলে কাৰণে এতিয়া অলপ ভিৰটো কম আৰু ভিৰটো ইভিনিং বেছিকৈ লাগে গাড়ী যাব নোৱাৰা হৈ যায় আৰু কিবাকৈ মানুহ বজাৰ কৰে কি ক'ব গাড়ী অথবা পাৰ্কিং ক'তো নাই ন সেই পাৰ্কিং প্ৰব্লেম গুৱাহাটীত অলপ এইটোৱে হ'ল বেলতলা বজাৰ যোনে গুৱাহাটীত নাথাকে তেওঁসকলৰ কাৰণে কৈ দিলোঁ বজাৰটো আৰু তো এতিয়া আমি গৈ আছোঁ চন্দ্ৰপুৰ যোনে মোৰ ইউটিউবৰ ভিডিঅ' বহুত আগৰ পৰা চাই আছে গম পায় চন্দ্ৰপুৰত মোৰ এটা সৰুকালৰ লগৰ ল'ৰা ঘৰ আছে সৰুকাল মানে একদম ক্লাছ 3-4ৰ পৰা আমি একেলগে পঢ়ি আহে একদম গ্ৰেজুৱেশ্যনৰ সময়লৈ তো সি এইটো দুনিয়াত নাই আৰু মই তেখেতৰ মানে তাৰ মাক লগ কৰিব গৈ থাকোঁ মানে আণ্টিজনীক খুৰীক মানে এটাই ল'ৰা আছিল আৰু এজনী ছোৱালী যিহেতু আমাক কৰিয়ে নিজৰ ল'ৰা হিচাপত মানে মাজে মাজে মই লগ কৰিব যাওঁ আৰু মোৰ লগৰবোৰো কিছুমান লগ কৰিব গৈ থাকে যিমানে সময় পাইছোঁনে সেনেকৈ সময় পায় তো আজি চানডে আছিলে ভাবিলোঁ মই যাওঁ আৰু লগতে ভাবিলোঁ আপোনাৰ মাজতো বহুত দিনৰ পৰা ভিডিঅ' এটা আনিব আছিলে মানে এই বানপানী টপিকটোত মানে আমাৰ বহুত বেছি এই সমস্যা অসমখনত জানে বানপানী লৈ কিনে ভাবিছোঁ একেলগে এই ভিডিঅ'টো বনাই দিওঁ তো ভিডিঅ'টো চাই থাকক এতিয়া আমি নাৰাংগী পাৰ হ'লোঁ বতৰটো এনেকৈ আছে আপুনি দেখা পাইছে পুৰা ডাৱৰীয়া হৈ আছে এতিয়া ভালকৈ ভিডিঅ' কৰিব পাৰিম নে তাকে মোৰ টেনশ্যন লাগি আছে এতিয়া বোলো আহিছোঁতো ঠিকে যিমান পাৰোঁ আৰু বনাই লৈ যাওঁ আৰু দেখা পাইছে মানে ধুনীয়া ধুনীয়া ভিউ দেখা পাই আছে ইয়াৰ পৰাই কিন্তু এইবোৰ ভিউ নহয় এইবোৰ ক'ব গ'লে চব পানী উঠি আহিছে মানুহবোৰ বহুত অশান্তিত আছে আৰু কি ক'ব আৰু আমাৰ কাৰণে ভিউ দেখা পাই আছে মানে ধুনীয়াকৈ কিবা মাজত বস্তু এটা বনাই আছে কনষ্ট্ৰাকশ্যন চলি আছে পানী উঠি আহিছে এতিয়া কমিছে বাৰু মানুহ আপোনালোকে দেখা পাই আছে ৰেল লাইনৰ দাঁতিতে ঘৰবোৰ বনাই ৰাখিছে মানুহবোৰে পানী উঠি অহাৰ কাৰণে এই দূৰত ব্ৰহ্মপুত্ৰটো দেখা পাই আছে আপুনি এতিয়া আমি পানী খেতি পালোঁ আৰু পানী খেতি আউটপোষ্ট সেইটো এইটো ৰেল লাইন গেটটো ট্ৰেইন আহি আছে পাই আছোঁ বন্ধ হৈ আছে আৰু আপোনালোকে ডাউন টাউন আছাম ডাউন টাউন ইউনিভাৰ্চিটিৰ ওপৰত ৰাইট চাইডে গুচি যায় আপোনালোকে দেখা পাই আছে ট্ৰেইনটো গৈ আছে পানী কলো আহি পাইছিলে কেইদিনমান আগত পানী অলমষ্ট ৰাস্তালৈ আহি পাইছিলে এতিয়া পানী কমাৰ কাৰণে আপোনাৰ দেখা পাই আছে আপোনাৰ নামি দেখাই আছে ৰ'ব এই ঘৰবোৰ ইয়াত কিবাকৈ আছে বাৰু দেখা পাই আছে বাৰু এতিয়া এইটো নদী নৈ সাগৰ যেনে লাগি আছে এতিয়া পানী বহুত বেছি কমিছে বাৰু এতিয়া অলপ বতৰটো ভাল হৈছে এতিয়া ৰ'দ দি আছে পুৰা মোৰ চকুতে মেলিব প্ৰব্লেম হৈ আছে অলপ আগত বৰষুণ দি আছিলে এতিয়া পুৰা ৰ'দ ইয়াতে আপোনালোকে দেখা পাই আছে ইয়াতে কেইদিনমান আগত বহুত বেছি পানী আছিলে ৰাস্তাৰ ওপৰেদি পানী গৈছিলে কিছুমান জেগাত ইয়াতে এতিয়া পানীবোৰ কমিছে অলপ এতিয়া এইটো কাৰণে আহিবলৈ সুবিধা হৈছে নহ'লে গোটেই কণ্ডিশ্যন গম পায় আপোনালোকে কি হৈ আছে অসমতো আমাৰ অসমত বাহিৰৰ শিলচৰতো কি হৈ আছে সেইটো দেখা পাই আছে পিছত গোটেই সাগৰ হৈ আছে নদী হৈ থকা পুৰা সাগৰ হৈ গৈছে কিছুমান জাৰ্ণিটো ষ্টাৰ্ট কৰোঁ এতিয়া গৈ থাকোঁ আগলৈ গৈ থাকোঁ
আপোনাৰ দেখা পাইছে কিমান ধুনিয়া লাগি আছে, মানে ৰাস্তা দুটা সাইডতে গছ আছে আৰু দেখিবলৈ ইমান ধুনীয়া ভিউ এটা আহি আছে ন, মানে মোবাইলৰ কেমেৰাতকৈ মানে যিটো চকুদি দেখা পাই আছো ভিউটো কিছু আল্টিমেট। অল এবাউট গাড়ীবোৰ নাছিলে তেতিয়া ভিউটো অলপ বেছি বেটাৰ আছিলে, কিন্তু ৰাস্তাটো গাড়ী থাকিবই ন। পানী বটল হ'ব নেকি? ঠাণ্ডা পানী দিয়কচোন। তোক কি লাগে? এইবোৰ বেয়া বস্তু কিয় খানো কচোন? গাড়ীবোৰ নিপিকাবি, বুজি পাইছ নে নাই? হাফ লিটাৰ দিয়ক। এটা কাম কৰ, এক লিটাৰ দিয়ক যদি এক লিটাৰ আছে, নহ'লে হাফ লিটাৰ দুটা দি দিয়ক। জাষ্ট পানী মানে পানী কিনিব ৰখিলোঁ, মানে পানী বহুত পিয়া লাগে আৰু পানী খাই থাকিব লাগে নহ'লে বডিটো ডিহাইড্ৰেট হৈ যায়। আৰু আমি এটা ভুল কি কৰোঁ, এটা মানে হিউমেন বডি মানুহৰ এটা বডিত মানে মিনিমাম দিনত 3-4 লিটাৰ মানে মিনিমাম, মেক্সিমাম আপুনি বহুত খাব পাৰে 500 লিটাৰ খাব পাৰে, তেতিয়া আপোনাৰ বডিটো বহুত বেছি ভাল থাকে আৰু খায়ো থাকিব লাগে। আৰু পানীৰ পৰা মানুহৰ বহুত বেমাৰ আজাৰ হয়, পানী কমকৈ খালে মানুহৰ পেচাবৰ প্ৰব্লেম হয়, পেচাবোৰ য়েল' হয়, সেইটো কাৰণে পানী যিমান পাৰে বেছিকৈ খাব। আৰু এটা কথা, এতিয়া আপোনাৰ দেখা পালে ভিডিঅ'টোত মানে চিখৰ টিখৰৰ কথা, এইবোৰ মই নিজে নাখাওঁ আৰু এইবোৰ চাজেষ্ট নকৰোঁ, কোনো খাব নালাগে, এইটো বহুত বেছি বেয়া হয়, আমাৰ সমাজৰ কাৰণেও বেয়া হয়, কাৰণ আপোনাৰ জানে এইবোৰ খাই কিনে পিক চিক পেলায় আৰু এইবোৰ পৰা বহুত বেছি বেয়া বেয়া বেমাৰ আজাৰবোৰ হয়। তো সেইটো কাৰণে মই কওঁ মোৰ ভিউৱাৰ্ছবোৰ যোনে আছে চিখৰ টিখৰ খাই বিমল চিমল খাই নাখাব, পৰাপক্ষত নাখাব, পাৰিলে এৰি দিয়ক বোলো, কিবা এই 10 টকা দি বেলেগ ভাল বস্তু কিবা খাওক, চুপাৰি খাব পাৰে, আমাৰ অসমৰ চুপাৰি কাৰণে খায়, তামোল খাব খাব পাৰে, সেইখিনি এক্সকিউজ আছে বোলো। তো সেইটোৱে, ভিডিঅ'টো চাই থাকক। আৰু যিটো আপোনাৰ মেইন টপিক, মেইন ইম্পৰ্টেণ্ট টপিকটো ক'ম বাৰু, আপোনাৰ কি কি সমাধান আছে, কি কি কৰিব পাৰোঁ আমি, সেইটো ভিডিঅ'টো ক'ম, ভিডিঅ'টো চাই থাকক। এইটো হ'ল চন্দ্ৰপুৰৰ দলংখন, আৰু দেখা পাই আছে আপোনালোকে পানী পুৰা, এইটো নদীটো পুৰা দূৰৰ পৰা নদীটো আহিছে, দেখিছে আপোনালোকে, আৰু এইটো এইফালে গৈ কিনে পুৰা ব্ৰহ্মপুত্ৰত গৈ মিল হৈছে, আমাৰ দেখা পাই আছে পুৰা ব্ৰহ্মপুত্ৰত পানীটো গৈ আছে, এইটোৱে কলং নদী হয়। আৰু মোৰ লগৰটোৰ ঘৰ ইয়াতে আছে, আপোনালোকে দেখা পাইছে নদীটো যে, এই আগত গৈয়ে আপোনালোকৰ লেফ্ট চাইডে তাতে আছে, বহুত ধুনীয়া ভিউ এটা আছে তাৰ পৰা, যিটো লগৰ ঘৰত মই অহা বুলি কৈছিলোঁ, মই এতিয়া নাযাওঁ, অলপ পিছত যাম মই। আপোনালোকে দেখা পাইছে মানুহবোৰ ইয়াতে ফটো তুলি আছে বহুত ধুনীয়াকৈ, কি পাহাৰৰ মাজেৰে পানীবোৰ বৈ আহি আছে। আমাৰ ব্ৰহ্মপুত্ৰৰ পানী পাৰৰ বহুত ৰিজন আছে, যিমানবোৰ এইবোৰ সৰু সৰু উপনদীবোৰ আছে গোটেইবোৰ পানীবোৰ আমাৰ ব্ৰহ্মপুত্ৰত গৈয়ে মিলটো হয়। আৰু আকাশটো কিমান ধুনীয়া লাগি আছে আপোনালোকে দেখা পাই আছে, এটা এটা দুটা ফটো ল'বৰ কাৰণে সকলোবোৰ লৈ আছে, বহুত ধুনীয়া লাগি আছে আৰু ৱেডাৰটো বহুত ধুনীয়া হৈ আছে, এতিয়া দুটামান ফটো তুলি দিছোঁ মই অলপ ইনষ্টাগ্ৰামত দিবৰ কাৰণে, ভিডিঅ'টো বনাই থাকোঁ, লগতে এটা দুটা ফটো তুলি লোৱাটো ভাল হয়, ভাল ভাল লোকেশ্যনত আহিলে অলপ ধুনীয়া লাগিলে ভিউটো, তো দুটামান ফটো তুলি দিছোঁ। এতিয়া আমি মানে মোৰ আণ্টিৰ ঘৰত যোৱাৰ আগতে ইয়াতে ৰিজৰ্ট এখন আছে, আণ্টি এতিয়া অফিচৰ পৰা আহি পোৱা নাই, চানডে'ত কি অফিচ ভাবি আছে, মানে মই আণ্টিজনী আয়ুৰ্বেদিক চেণ্টাৰত কাম কৰে, তেখেতৰ অনলি ছেটাৰডেহে বন্ধ থাকে, চেণ্ট্ৰেলৰ হয়তো আমাৰ ভেটৰ পাৰত আছে যিটো আমাৰ নৰ্থ ইষ্টৰ আয়ুৰ্বেদিক মেইন চেণ্টাৰ হয়তো, তো তাতে কাম কৰে, তো তেখেতে আহি পোৱানে, আহি পালে তেখেতক লগ কৰিব যাম, তাৰ আগতে ৰিজৰ্ট এখন আছে, তাতে গৈ একাপ একাপ কফিটো খালিছোঁ, ইভিনিং টাইম হ'ব আৰু এতিয়া 5টা বাজিব আৰু, তো একাপ একাপ কফি খাইছোঁ তাতে গৈ কিনে। হ'ব লাগে ৱাল আৰু পাম ট্ৰিটো দেখা পাই লাগি আছে, এখন ৰিজৰ্ট হ'ব লাগে, বহুত ধুনীয়া জেগাত খুলিছে বাৰু। ৰাইট ৰাইট ৰাইট, লাহে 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 লাহে, এইটো হয় নেকি? তো এখনে পালোঁ আমি এতিয়া, আগেদি ৰাইট সোমাই দিলোঁ হ'ল, এই গৰুটোৰ লগতে সোমাই দিলোঁ হ'ল বুলি। এতিয়া ৰিজৰ্টখনৰ নামটো হ'ল আৰোহণ ৰিজৰ্ট, লেফ্ট চাইডে পাৰ্কিং কৰ গাড়ীবোৰ, আজি চানডে কাৰণে মানুহ পাতি বহুত বেছি হ'ব, ইয়াতে চানডে হয় ন, অলৰেডি গাড়ীবোৰ কিমান আছে দেখা পাইছে আপোনালোকে, তো গাড়ীটোত পাৰ্ক কৰি লৈছোঁ, ইয়াতে পাৰ্ক কৰি দিয়ে গাড়ীটোৰ লগতে। আপোনালোকে দেখা পাই আছে ইয়াত এটা টিকেট কাউণ্টাৰ খুলি ৰাখিছে, চাগে ইয়াতে এণ্ট্ৰি ফিজ কিবা এটা ল'ব, আমি ইয়াত টিকেটকেইটা লৈ লৈছোঁ। কি হয় এইবোৰ গাড়ী পাৰ্কিং নিকিব? নহয় পাৰ্কিং নহয়, কি হয় এইটো? এইটো মানে আমাৰ ইয়াত এটা এণ্ট্ৰি ফিজ লোৱা হয়, আপুনি যেতিয়া ৰেষ্টুৰেণ্টত খানা খাব এইবিলাক মাইনাছ হৈ যাব। কিমান এইটো এণ্ট্ৰি ফিজ? 100%। হেল্ল' ইয়াতে আমি 100 টকাকৈ টিকেট কাটি ল'লোঁ, টিকেটৰ নিচিনা মানে আপোনাৰ পাৰ্কত অহাৰ দৰে, মানে কি কৰে বহুতে আহে মানে ইয়াতে একো নাখায়, এইটো ৰিজৰ্ট হয় যিহেতু প্ৰাইভেট এটা প্ৰপাৰ্টি হয়,
সেইকাৰণে মানে টিকেট সিস্টেম ৰাখিছে যদি আমি ফুড বিলত সেইটো এড হৈ যাব মানে মাইনাছ হৈ যাব আমি যদি কিবা ফুড খাওঁ তাৰ লগত তাৰমানে মাইনাছটো হৈ যাব এটা আপোনালোকে দেখাই আছো কিমান ধুনীয়া ভিউ আপোনালোকে দেখাই আছো ভিডিঅ'টো আৰু বহুত কাম চাম চলি আছে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে আপোনালোকে দেখি আছে প্ৰকৃতিৰ মাজত কিমান ধুনীয়া লাগি আছে এনেকুৱা আহি কিনে ব্ৰহ্মপুত্ৰৰ পানী কিমান বেছি হৈছে দেখা পোৱা আছে ব্ৰহ্মপুত্ৰৰ অৰিজিনেলটো বহুত বেছি দূৰত হয় এতিয়া পানী অভাৰ হৈ যোৱাৰ কাৰণে পূৰা ওচৰলৈ আহি পাইছে জাস্ট রিজর্টখনের পর কফি একাপ খাই খাই ওলালো দুটামান ফটো তুলিল এটা গৈ আছো মো লগরজনের ঘর তারপর মিঠাই দুটামান কিনিল গৈ কিনে আন্টিক মাত দি ইয়ারপর ওলাও লাহে আর লালমোহন পাঁচটা দিল এটা গৈ আছো মোর লগরজনের ঘর লাস্ট টাইম যেটা আইসিল তেতিয়া মোর গাড়িখন ফসি দিয়েছিলে এবার বলে নফসে ফোন করে খবর লৈছিল মই গাড়িটো যাব তাকো রাস্তা দেখা পাইতো ভয় লাগি আছে বাৰু নফসিলে হল আকো পানি কল আহি পাইছে কেইদিন মানে আগত বহুত মোৰ রাস্তার উপায় পানি গৈছিলে এতিয়া বাৰু তললৈ পানি গল মানুহবোৰ তেনেকে আছে জীৱনটো নির্বাহ কৰি দিয়া এইটো এটা শিৱ মন্দিৰ হয় শিৱ নহয় কালী মন্দিৰ হয় এইটো একচুৱেলি কেনেকুৱা রাস্তা সাইডত মানে মাটি খহি যাব যেন ভয়ে লাগে দেখা পাই আছে ইয়াতে পানী কেনেকুৱা এতিয়া মোৰ লগৰটোৰ ঘৰটো হয় যাওঁ এতিয়া বোলে কুকুৰ এটা ভুকি আছে নতুন আলহী দেখা পাই কিনে চাগে ভুকিয়ে নহয় কুকুৰবোৰে এতিয়া যাওঁ পালোঁ আৰু ইয়াতে এটা বস্তু কি আছে পানী চানি হ'লেও শান্তি এটা আছে গুৱাহাটীতকৈ শান্তিটো আছে বাৰু কিন্তু ৰিস্কটো আছে বহুত এটা ভাবি আছে মই গুৱাহাটীত আৰু ইয়াৰে লগৰ কেনেকুৱা হ'ল সৰু থাকোঁতে সি গুৱাহাটীতে আছিলে গুৱাহাটীত আমি একেলগে পঢ়া লিখা কৰিছিলোঁ এতিয়া যেতিয়া সি ঢুকোৱাৰ পিছত মা তেখেতৰ মা মানে গুৱাহাটীতে কাম কৰে যিহেতু কৈছিলোঁ ভেটাপাৰা আয়ুৰ্বেদিক চেণ্টাৰ সি মৰাৰ পিছত ইয়াতে আহি গ'ল আৰু এতিয়া গুৱাহাটীত থাকি আৰু কি ক'ব ল'ৰাৰ কাৰণে আছে ল'ৰা পঢ়া লিখা কৰিছিলে এতিয়া অকলে আৰু দুখত কেনেকৈ থাকিব আৰু সেইটোৱে বেয়া লাগে ভাবিলে সেইকাৰণে মাজে মাজে যি পাৰোঁ লগ কৰিব আহোঁ আৰু আমাকো নিজৰ ল'ৰাৰ নিচিনা হ'ব তাত আমাক দেখা পালে যাতে ল'ৰাক মিছ নকৰে বেছি সেইটো কাৰণে আহোঁ আৰু কি হয় গাড়িটো আগুৱাই নিব পৰা গ'লো হয় কিন্তু হ'ব একো নাই হা লৈ আকৌ মিঠাইটো দি যা পিছত লৈ দিব যাবি নাম কি নন্দিতা তোমাৰ নাম কি নাম হা কি কৈছে মিষ্টি দিদি মিষ্টি তোমার নাম কি কি নাম দাদা তো এই যে দাদা যে লাস্ট কইছে আপন দেখা আছো মোৰ লগৰটো দেখা পাইছে ফটোত ইয়ে আছিলে কি কম আৰু এইটো তাৰে বাইক আছিলে বাইকটো এনেকৈ সজাই কিনে থৈ দিছে মায়ে মানে মেমৰি হিচাপত মানে বাইকটো এনেকৈ থৈ দিছে আজিলৈ এনে সজাই থৈ দিছে বাইকটো তিনি বছৰৰ ওপৰত হৈ গ'ল তো আপোনালোকে ভিডিঅ'টোক দেখা পালে আজি দিনটোৰ ভিডিঅ'টো কি আছিলে কিন্তু আজি মেইন টপিকটো আমাৰ কি আছিলে আপোনালোকে ভিডিঅ' থাম্বনেইলত দেখা পাইছিলে আমাৰ বানপানীৰ ৰিলেটেড যিটো আমাৰ মেইন টপিক আছিলে আজি তো সেইটোৰ বিষয়ে এতিয়া ডিছকাছ কৰিম আমি তো আমাৰ অসমত বানপানী হোৱাৰ মেইন ৰিজন কি আমি সকলোৱে জানো আমি সৰুৰ পৰা পাহি আছোঁ বানপানী প্ৰতি বছৰে বানপানী হয় প্ৰতি বছৰে আমাৰ চৰকাৰে ৰিলিফ দিয়ে কিন্তু প্ৰতি বছৰে এনেকৈ গোটেই পৃথিৱী যেতিয়ালৈ আমি অসমখন থাকিব গোটেই জিন্দগী তেনেকৈ থাকিলে নহ'ব ন আমি ডেভেলপ কৰিব লাগে বস্তুটো আমি কেনেকৈ বানপানীটো ৰোধ কৰিব পাৰোঁ আৰু ইয়াত বহুত চাইণ্টিফিক কিছুমান ৰিজন আছে আৰু বহুত চাইণ্টিফিক পদ্ধতি কিছুমান আছে যিবোৰ দি আমি বানপানী ৰোধ কৰিব পাৰোঁ আপোনালোকে যদি আপোনালোকে মনত আছে 2002 চনত জাপানত যিটো চুনামি আহিছিলে গোটেই চুনামিটো গোটেই জাপানৰ কি কেনেকুৱা অৱস্থা কৰিছিল সকলোৱে জানে কিন্তু তাৰপিছত তেনেকৈ চুনামি আৰু জাপানত কেতিয়াও অহা নাই তারপর আমি কি শিকিব পাওঁ জাপানে তেনেকৈ কিছুমান ইনিশিয়েটিভ লৈছিলে যিবোৰ কাৰণে আজি সেনেকুৱা দুর্যোগ হোৱা নাই আমাৰ অসমত বা ভাৰতবৰ্ষত বহুত এনেকুৱা জেগা আছে যিবোৰ জেগাত মানে কি হয়
আমার অসমত আমি এক্সাম্পল দি আছো, যেটা আমার অসমত বানপানীবোৰ হয় তাৰ পিছতে চৰকাৰে ইনিচিয়েটিভবোৰ লয় বা ৰিলিফ দিয়ে কিবা দিয়ে, কিন্তু এটা কথা বুজি নাপাওঁ, যেতিয়া আমাৰ বানপানী হোৱাৰ আগত চৰকাৰে সব গম পায়। আজিকালি ইমান বেছি টেকনলজি এডভান্স হৈছে, আপুনি চাওক যেতিয়া আপোনাৰ বৰষুণ দিব, আপোনাৰ কোনদিনা বৰষুণ দিব, কিমান দিন আগৰ পৰা বৰষুণ দিব, চৰকাৰে গোটেইবোৰ ডাটা থাকে, ৱেডাৰ ৰিপৰ্ট থাকে, গোটেইবোৰ আমাৰ বতৰ বিজ্ঞানৰ যিবোৰ থাকে সিহঁতৰ ৰিপৰ্ট থাকে। যদি সিহঁতে চৰকাৰবোৰক সহায় কৰিব নোৱাৰে, চৰকাৰে যদি ক'ব নোৱাৰে, এটলিষ্ট মানুহবোৰ যদি কয় ইয়াতে ইমান দিনৰ পৰা বৰষুণ হ'ব, এনেকুৱা চিটুৱেশ্যনটো হ'ব, আপোনালোকে আগৰ পৰা প্ৰিপেয়াৰ থাকক। এটলিষ্ট যদি মানুহবোৰ প্ৰিপেয়াৰ থাকে, মানুহবোৰ ৰেডি থাকে, তেতিয়াহ'লে মানুহ খোৱা চোৱাবোৰ ৰেডি ৰাখিব পাৰে, পানী ৰাখিব পাৰে। পানীৰ বৰ্তমান শিলচৰত যিটো চিটুৱেশ্যন হৈ আছে, তিনিদিনৰ পৰা কাৰেণ্ট নাই, খোৱা পানী নাই, খানাটো দূৰৰে কথা। তো আপোনালোক এনেকুৱা চিটুৱেশ্যন হ'ব লগা মানে পৰ্যায় আহি কেনেকৈ পৰিলে, যদি আমি আগতে সতৰ্ক হৈ যাওঁ, যদি এবাৰ হৈ যোৱাৰ পিছত দিটো মানুহক লাভ নাই, এটলিষ্ট হৈ যোৱাৰ আগত যদি মানুহক সতৰ্ক কৰিব পাৰোঁ, আমি বহুত মানে বহুতৰ প্ৰাণ ৰক্ষা কৰিব পাৰোঁ, বহুত বিপদৰ পৰা আমি বাচি যাব পাৰোঁ। আৰু ছেকেণ্ড কথা হ'ল, আমাৰ যিবোৰ কামবোৰ হয়, ৰাস্তা ঘাটবোৰ হয় বা দলং নিৰ্মাণ হওক বা মোৰ পাহাৰ কাটি যিবোৰ ৰাস্তা হয়, এইবোৰ বিজ্ঞানৰ মানে চাইণ্টিফিক পদ্ধতিত নহয়। বহুত ক্ষেত্ৰত মই নটিছ কৰিছোঁ, আপুনি যদি হিল ষ্টেচনবোৰ যায়, পাহাৰবোৰ চাব, কাটি কিনে ষ্ট্ৰেটলি কাটি কিনে ৰাস্তাবোৰ বনাইছে, তেনেকুৱা লেণ্ডশ্লাইডৰ ৰিস্কটো বহুত বেছি থাকে। আমি জানো যে চাইনা বা জাপানত ভূমিকম্পৰ, পৃথিৱীৰ চবতকৈ বেছি ভূমিকম্প চাইনা আৰু জাপানত হয়, তাৰপিছতো তাতে বহুত ডাঙৰ ডাঙৰ বিল্ডিং হয়, কিয় কাৰণে তাতে তেনেকুৱা চাইণ্টিফিক পদ্ধতিৰে, বিজ্ঞানসন্মত পদ্ধতিৰে বিল্ডিংছবোৰ বনায়, যাৰ কাৰণে ভূমিকম্পবোৰ আহিলেও বিল্ডিংছবোৰ ভাঙি নাযায়। আমি যদি তেনেকৈ কিবা পদ্ধতি আমি ল'ব পাৰোঁ মানে আগতীয়াকৈ, এতিয়া চাপ'জ আমাৰ যোনটো ব্ৰহ্মপুত্ৰৰ পানীটো আহে, এইটো অৰুণাচল হৈ কিনে হিমালয়ৰ পৰা অৰুণাচল হৈ কিনে আহে, যদি আমি অৰুণাচল গভৰ্ণমেণ্টৰ লগত লগ লাগি আমি ব্ৰহ্মপুত্ৰৰ পানীটো আমি যদি ডাইভাৰ্ট কৰিব পাৰোঁ, যিটো এনেকুৱা এটা ষ্টেটত য'ত পানীৰ বহুত অভাৱ আছে বা এনেকুৱা জেগাত য'ত পানীৰ প্ৰেচাৰটো বহুত কম পৰে, তেতিয়া আমি অসমত বানপানীটো ৰোধ কৰিব পাৰোঁ, এইটো বহুত ডাঙৰ সমস্যা এটা ছল্ভ হ'ব। আৰু গভৰ্ণমেণ্টে তেনেকৈ ইনিচিয়েটিভ ল'ব লাগে, নহ'লে বাহিৰৰ পৰা চাইণ্টিষ্ট আনিব লাগে, যোনে আমাৰ নৰ্থ ইষ্টৰ জিঅ'গ্ৰাফিৰ ওপৰত ভালকৈ ৰিচাৰ্চ কৰক, ইয়াৰ মাটিটো কেনেকুৱা হয়, আৰু ইয়াত কিয় বানপানী কিহৰ কাৰণে বেছিকৈ হয় আৰু কেনেকৈ ৰোধ কৰিব পাৰোঁ। কাৰণ ইয়াৰে যিবোৰ লোকেল কণ্ট্ৰেক্টৰ হয় সিহঁতৰ ইমান নলেজ নাথাকে, ইমান এডুকেশ্যন বহুত বেছি কম থাকে সিহঁতৰ, যাৰ কাৰণে সিহঁতে আইডিয়াছবোৰ ইমপ্লিমেণ্ট কৰিব নোৱাৰে। আমি চব 21st century আছোঁ, আমাৰ অসমত যিবোৰ ভালৰ লগত আমি বেয়াবোৰো আমি আঁকোৱালি ল'ব লাগিব, আৰু আমি সেইটো বস্তু আমি সকলোৱে মিলিজুলি কৰিব লাগিব, চৰকাৰৰ লগত আমি পাব্লিকো আমি আগভাগ কৰিব লাগিব। আৰু আমি চাওঁ, আমাৰ গুৱাহাটীতো বহুত ডাঙৰ ইছ্যু এটা আছে, মানে বানপানী, আমাৰ বৰষুণ দিলে বানপানী হয়, বাকী গোটেই অসমততো লাগাতকৈ বেছি পানী হ'লে, ব্ৰহ্মপুত্ৰৰ পানী হ'লে বানপানী হয়, আমাৰ অসমত যদি আমি 10 মিনিট বৰষুণ দিয়ে বানপানী হয়। মেইন কাৰণ হ'ল ড্ৰেইনেজ ছিষ্টেমটো, আমাৰ ড্ৰেইনেজটো ব্লকেজ হৈ থাকে, ব্লকেজৰ কাৰণেও মেইন পাব্লিকে জাবৰ জোঁথৰবোৰ য'ত ত'ত পেলাই দিয়ে, যাৰ ফলত ড্ৰেইনটো ব্লকেজ হৈ যায়, যাৰ ফলত পানীবোৰ আমাৰ নদীত যাই নপৰে, কাৰণ গোটেই আমি যিটো আমাৰ বানপানী হৈ থাকে প্ৰতি বছৰে। আৰু চৰকাৰেও কিছুমান ইনিচিয়েটিভ লগে, যাৰ ফলত আমাৰ বানপানী ৰোধ কৰিব পাৰোঁ, যেনেকৈ আমি য'ত ত'ত গছ গছনি কাটি, পাহাৰ কাটি, ৰাস্তা ঘাট বনাব নালাগে, যাৰ ফলত আমাৰ লেণ্ডশ্লাইডটো বেছিকৈ হয়, আৰু আমি প্ৰতি বছৰে এই সমস্যাবোৰ মানে আমি সন্মুখীন হৈ আছোঁ। যদি গভৰ্ণমেণ্টে তেনেকৈ ইনিচিয়েটিভবোৰ লয়, বাহিৰৰ পৰা মানুহ আনি কিনে যদি এই সমস্যাটো ৰোধ কৰিব পাৰে, বহুত ডাঙৰ সমস্যা সমাধান হ'ব অসমত। আৰু অসমৰ সমস্যাটো বহুত মানে বহুত যুগৰ পৰাই চলি আছে, এই সমস্যাটো যদি আমাৰ ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি দিয়ে, তাৰ ফলত তেতিয়া আমি বহুত ডাঙৰ ৰিলিফ মানে পোৱা যাব, ক'ব গ'লে গোটেই অসমবাসীৰ কাৰণে। কাৰণ এইটো আমি যেতিয়া প্ৰতি বছৰে বানপানী হয়, 50 লাখৰ পৰা 1 কৰোৰ মানুহ আমাৰ মানে দুৰ্যোগত মানে ভুক্তভোগী হয়, তো যাৰ কাৰণে আমি প্ৰতি বছৰে যিটো চাফাৰ কৰি আছোঁ, আমাতকৈ বেছি গাঁৱৰ মানুহবোৰ আৰু যিবোৰ মানুহে এতিয়া লাষ্ট ৰিচেণ্টলি যিটো শিলচৰত যিটো চিটুৱেশ্যন হৈছে, লাষ্ট 3-4 দিনৰ পৰা কাৰেণ্ট নাই, মানুহ খাবলৈ পানী নাই, আৰু খোৱা বস্তুটো বাদেই দিছোঁ, তাৰ আপুনি ভাবক কেনেকুৱা কণ্ডিশ্যন চলি আছে। তো সকলোকে কৈছোঁ, সকলোকে যাতে দোৱা কৰে, প্ৰে কৰে, প্ৰাৰ্থনা কৰে, যাতে আমাৰ সমস্যাবোৰ সমাধান হওক খবৰ সোনকালে, আৰু যিমান পাৰে মানুহৰ নিজৰ আইডিয়া হওক বা যিমান যি হওক চৰকাৰক কওক, বা আপোনালোকে মানুহবোৰ লেতেৰা কমকৈ কৰক, যাৰ ফলত মানে ড্ৰেইনেজ ব্লকেজ যাতে নহয়। তো সেইখিনি থাকিলে, যদি আপোনালোকৰ নতুন আপোনাৰ কিবা আইডিয়া আছে, কিবা সমাধান আছে, আপোনালোকে কমেণ্ট ক'ব পাৰে, বা আপোনালোকে চৰকাৰকো ক'ব পাৰে, আপুনি টুইট কৰি কিনে ক'ব পাৰে, আসাম গভৰ্ণমেণ্টৰ বা চেণ্ট্ৰেল গভৰ্ণমেণ্টে টুইট কৰি ক'ব পাৰে, আপোনালোকে আপোনালোকৰ আইডিয়াবোৰ শ্বেয়াৰ কৰিব পাৰে। আৰু আজি টপিকটো এইটোৱে আছিলে, যদি ভিডিঅ'টো ভাল লাগিছে, লাইক চেনেল ছাবস্ক্ৰাইব কৰিব। টাটা।